এই পরিস্থিতি পাই তো মুখ্যত লোকঙ্ক অবহেলাকୁ হি আমକୁ দায়ী କରିବାକୁ ପଡିବ তা সাঙ্গରେ প্রশাসনର মধ্যে ভূমিকা রহিছି কিন্তু লোকଙ୍କର অবহেলা হি মুখ্য কারণ যো সংক্রমণ রেট বড়িবার মুখ্য যো কারণ ভিতৰু কারণ কেহি মাস্ক পিন্ধু নাহান্তি জনগহলি স্থানକୁ যাଉଛନ୍ତି লোকମାନଙ୍କ ভিতৰে আৰু করোনার ডৰটা আৰু নাই ভলি দিশুচি আপোনাৰ শিৱৰাত্ৰি হেলা কিছু দিন আগৰু আপোন দেখিবে লোকମାନେ মন্দিৰৰ প্ৰবল ভিড় কলে কিছুটা মন্দিৰৰে তো বহুত জনবসতি যোটা কি কামৰ নিয়ম বাহাৰ কো যাইকৰি মধ্য পূজা অৰ্চনা কৰুচন্তি তেণু সেই সব জিনিসক তাৰপৰে আপোন দেখিবে যাত্ৰা পাৰ্টি মানে ডিমাণ্ড কলে যে তাৰ যাত্ৰা আৰম্ভ হ'ও নহলে তাৰ জীৱন জীৱিকা যাওঁচি এইভলি পৰিস্থিতিৰে আমি মুখ্য দায়ী সেই জনতা মানুহ হি কৰিবক পৰিব কিন্তু তাৰ সাঙ্গ সাঙ্গৰে চৰকাৰৰ মধ্য ভূমিকা ৰৈছি কাৰণ সেই লোক মানে সেৰা দাবী কলে মধ্য চৰকাৰ যদি ঠিক প্ৰপৰ ৱেৰে প্লানিং কৰি সেই সব জিনিসক ন প্ৰসাহন দেবে তাহলে মধ্য আমি বঞ্চি পাৰিবা যেপৰি হায়ৰ শিক্ষানুষ্ঠান মানুহ খোলা যাবাৰ নিষ্পত্তিটা বি কিছুটা মাত্ৰাৰে ভুল থিলা সেইভাবে ভাবে আগকু আমাকে আউ টিকি সজাগ হয়ে রহবা পড়ব আউ ছ মাস পর্যন্ত যদি আমি ঠিক ঠিক সজাগ হয়ে রহবা তাহলে যাই আমি করোনা হরাই পারিবা দেশ করোনা হরাই পারিবা।